Namaskar, Big Breaking Studio, Prasmita Goswami. Ajipunar SIT'd Hajir Hobo Tini Raspotita Bihoya. ASP Amit Raj Chaudhary, Dipankar Datta Lahkar, Aru Dhiraj Kumar Joinok Zera Solabo SIT'e. Korimganjar Crime Branchor ASP Amit Raj Chaudhary. Jaliyatire Tabulation Sitot Number Bohaisil Amit Raje. Guwahati Nirbason Bibhagot Kormorot Dhiraj Kumar Jain. Hailakandir 21 Sankhak APBNR. কর্মরত দীপাঙ্কর দত্ত লহকর মৌখিক পরীক্ষার বাবে তেও অযোগ্য হছিল ইতিমধ্যে নিলম্বন করা হৈছে দীপাঙ্কর দত্ত লহকর আৰু ধীরাজ কুমার জৈন কিন্তু আজিও পুনৰ এসআইটিত হাজিৰ হ'ব লাগিব এই তিনি বিষয়া অমিত্ৰা চৌধুৰী দীপাঙ্কর দত্ত লহকর আৰু ধীরাজ কুমার জৈন তিনিকে পুনৰ এসআইটি আজি জেৰা চলাব করিমগঞ্জৰ ক্ৰাইম ব্ৰাঞ্চৰ এএছপি অমিত্ৰা চৌধুৰী জালিয়াতিৰে টেবুলেশ্বন সিটত Amit Raje number borhai loisil Guwahati Nirbason Bibhagot Kormorot Dhiraj Kumar Jain Hailakandir 21 APBNR Kormorot Dipankar Datta Lahkar Moukhir Porikhar Babe Ojogyo Hoisil Dipankar Itimodhye Nilombon Kora Hoise Dipankar Datta Lahkar Aru Dhiraj Kumar Jain আৰু ফলে আজি এছআইটিৰ জিমাৰ অন্ত পৰিব নন্দবাবু সিং আৰু ওয়াহিদা বেগমৰ সখনকৈ বহি আছিল ভুয়া এখনো বহি লিখা নাছিল ওয়াহিদা বেগমে 2014 চনত বক্ৰপথৰে লৈছিল এপিএছৰ চাকৰি ডিফুৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল ওয়াহিদা বেগমক নগৰ কৰ অধীক্ষক হিচাপে তেওঁ কৰ্মৰত আছিল এএছপি নিৰ্মল বৈশ্যৰ পত্নী ওয়াহিদা বেগম তেওঁৰ বহি সমূহ জাল বুলি প্ৰমাণিত হৈছে সখন বহি আছিল ভুয়া অর্থাৎ এখনো বহিটো ওয়াহিদা বেগমে লিখা নাছিল এই সখন বহি ভাড়াতিয়া পরীক্ষাতে লিখি সেই বহিসমূহ তেওঁ তাত দিছিল আৰু প্ৰমাণ ইতিমধ্যে লাভ কৰা গৈছে এখনো বহিটো লিখা নাছিল ওয়াহিদা বেগমে 2014 চনত বক্ৰপথৰে লৈছিল এপিএছৰ চাকৰি ডিফুৰ পৰা ওয়াহিদা বেগমক গ্ৰেপ্তাৰ কৰা হৈছিল নগৰ কৰ অধীক্ষক হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰি আছিল এএছপি নিৰ্মল বৈশ্যৰ পত্নী ওয়াহিদা বেগম আৰু এনৰিটে দেখিবলৈ পোৱা গৈছে যে এপিএছচি কেলেংকাৰী তথ্য ইটো পিছত সিটোক পোহৰে আহিছে আৰু ইতিমধ্যে ওয়াহিদা বেগমে কৈছিল যে প্ৰথম দিনা জিমাৰ কালছত তেওঁক এটাও প্ৰশ্ন এছআইটিৰ পৰা সোধা হোৱা নাছিল গতিকে তালৈ চাই ওয়াহিদা বেগমক আকৌ পুনৰ আৰক্ষী জিমালৈ বা কেতিয়া প্ৰেৰণ কৰা হয় সেয়া নিশ্চয় লক্ষণীয় হ'ব যিহেতু সখন বহিয়ে ভুৱা আছিল ওয়াহিদা বেগমৰ আৰু নন্দবাবু সিং যি এটা সময়ত ৰাকেশ পালৰ সোঁহাত স্বৰূপ আছিল গতিকে নন্দবাবু সিঙৰ যি সময়ৰ কাৰ্যকাল আছিল যিহেতু তেওঁ মূল পৰীক্ষা নিয়ন্ত্ৰক আছিল সেই সময়ছোৱাত কাকা কেনেদৰে ৰাকেশ পাল বাহিনীয়ে চাকৰি দিছিল সেই সকলো কথা জানিছিল নন্দবাবু সিঙে যিহেতু কণ্ট্ৰল ৰুমৰ এটা চাবি নন্দবাবু সিঙৰ হাতত আছিল গতিকে পৰীক্ষাৰ্থীৰ এই বহিসমূহ তেওঁৱেই বিশেষকৈ তেওঁ নজৰত ৰাখিছিল গতিকে ইতিয়া জেনেৰেল পুহৰলে আহিছে যে বহু ভুয়া পৰীক্ষাৰ্থী আসলতে এই ৰাজপত্ৰৰ বিষয়সকল পৰীক্ষা লিখি দিছিল বা বহু কেখন ভুয়া বহি লাভ কৰা গৈছে সমান্তৰালভাৱে টেবুলেশ্বনত মার্কছ বৃদ্ধি কৰি দিয়া হৈছে এই সকলোবোৰ তথ্য জানিছিল নন্দবাবু সিং আৰু ৰাকেশ পালৰ সকলো কুকাজৰ একমাত্ৰ সাক্ষী আছিল নন্দবাবু সিং আৰু নন্দবাবু সিঙক পূৰ্বতে দুবাৰবাৰ আৰক্ষীয়ে জেৰা কৰিছিল যদিও তেওঁ গ্ৰেপ্তাৰ কৰা নাছিল তেওঁ যিহেতু ৰাজসাক্ষী আছিল আৰু এইবাৰ কাছাৰৰ পৰা এছআইটিয়ে নন্দবাবু সিঙক গ্ৰেপ্তাৰ কৰিছে যিহেতু নন্দবাবু সিঙৰ যি সময়ছোৱা তেওঁ কাৰ্যকাল কৰি আছিল সেই সময়ছোৱাতে তেওঁৰ জীয়ৰী কিন্তু এপিএছচি পৰীক্ষাত উত্তীৰ্ণ হৈছিল অৰ্থাৎ এচিএছ হৈছিল গতিকে এতিয়া বক্ৰপথৰে চাকৰি দিয়া সময়ছোৱাত নন্দবাবু সিঙৰ কেনেধৰণৰ ভূমিকা আছিল তাক লৈ এতিয়া এছআইটিয়ে জেৰা অব্যাহত ৰাখিছে আৰু পূৰ্বতে বহু নোকোৱা কথা তেওঁ এইবাৰ প্ৰকাশ কৰিছে বুলি এছআইটিয়ে দাবী কৰে তেওঁ জেৰাৰ কালত বহুতো তথ্য গোপন তথ্য ইতিমধ্যে পোহৰলৈ আনিছে সমান্তৰালভাৱে ওয়াহিদা বেগমৰ কথা যদি চোৱা যায় নগাঁও তেওঁ কৰ অধীক্ষক হিচাপে কৰ্মৰত আছিল আৰু ডিফুৰ পৰা ওয়াহিদা বেগমক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ ইতিমধ্যে আমি জনাইছোঁ যে এই পি এছ নিৰ্মল বৈশ্যৰ পত্নী ওয়াহিদা বেগম আৰু বাকী তিনিগৰাকীকৈ ৰাজপত্ৰিত বিষয়া যিসকলক সোমবাৰৰ দিনটো জেৰা কৰা হৈছিল আৰু সোমবাৰৰ দিনটোৰ পিছত আজি বুধবাৰে পুনৰবাৰ এছ আই টিয়ে জেৰা চলাব এই তিনিৰ ৰাজপত্ৰিত বিষয়াক অমিত ৰাজ চৌধুৰী দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জৈনক তিনিওজনকে জেৰা চলোৱা হ'ব আজিৰ দিনটোতো 2013-2015 পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বত আছিল নন্দবাবু সিং আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে 2014 বৰ্ষৰ এপিএছচি নিযুক্তি কেলেংকাৰীত নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা দেৱীৰো
নাম আছিল গতিকে মিনার ভাদেবিও যেহেতু এগৰাকী বিষয়া ৰাজপত্ৰ বিষয়া বৰ্তমান কৰিমগঞ্জত অতিৰিক্ত জিলা আয়ুক্ত ৰূপে কৰ্মৰত আছে তেওঁকো সোমবাৰে হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল মিনার ভাদেবিকো জেৰা চলোৱা হৈছে ইতিমধ্যে নিলম্বিত কৰা হৈছে সমান্তৰালভাৱে যিসমূহ তথ্য পোহৰলৈ আহিছে যে কেনেদৰে বক্ৰপথৰে চাকৰি প্ৰদান কৰা হৈছিল এই সকল বিষয়াক ৰাজ্য জোকাৰি যোৱা ভয়ংকৰ এপিএছচি কেলেংকাৰী তদন্ত ইতিমধ্যে এছ আই টিয়ে জেৰা অব্যাহত ৰাখিছে য'ত তিনি বিষয়া দীপাংকৰ দত্ত লহকৰ ধীৰাজ কুমাৰ জৈন আৰু অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমিত ৰাজ চৌধুৰী তিনিগৰাকীকে পুনৰ আজি হাজিৰ কৰা হ'ব আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যই মুহূৰ্তত মোৰ প্ৰতি সম্প্ৰচাৰ আছে বলেন এই তিনি ৰাজপথিত বিষয়া কেতিয়ালৈ হাজিৰ হ'ব এছ আই টি কাৰ্যালয়ত আৰু সবিশেষ কি খবৰ আপুনি লাভ কৰিছে চাওক মূলত অহা কাইলৈ দিনটো বিশেষভাৱে গুৰুত্বপূৰ্ণ কাৰণ অহা কাইলৈ দিনটোত বৰপেটাৰ বঙাইগাঁও আৰু গোৱালপাৰাৰ দুগৰাকী এ ডি চি পিক হাজিৰ হোৱাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে সেই দুগৰাকী যদি আমি চাওঁ তেতিয়াহ'লে বঙাইগাঁৱৰ এ ডি চি পি নিতুমণি দাস আৰু ঠিক একেদৰে সেইগৰাকী নিলম্বিত হৈছে আৰু আনফালে যদি গোৱালপাৰাৰ এ ডি চি পি চোৱা হয় ঋতুৰাজ জোলে তেখেতসকলক অহা কাইলৈ দিনৰ ভাগত হাজিৰ হোৱাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে আৰু একেদৰে ধীৰাজ কুমাৰ জৈন আৰু ত্ৰিদীপকে আৰম্ভ কৰি তিনিগৰাকীয়ে আজি দিনৰ ভাগত হাজিৰ হ'ব কিন্তু এয়া আচলতে তেখেতসকলৰ তলব নহয় যে ইয়াৰ পূৰ্বে জেৰাৰ সন্মুখীন হৈছে আৰু জেৰাৰ সন্মুখীন হৈ তেখেতসকলক পুনৰবাৰ আজি কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ প্ৰদান কৰিছে গতিকে দুয়োটা ফালৰ পৰা যদি চোৱা হয় এটা দিনত আজি তিনিগৰাকী আৰু অহাকালি দুগৰাকীক তেখেতসকলক তলব কৰা হৈছে গতিকে ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছোঁ ছগৰাকীক ইয়াৰ পূৰ্বেও জেৰা চলোৱা হৈছে তাৰপিছত সোধপোছ কৰি যাবলৈ দিয়া হৈছে আৰু বিপৰীতে যদি চোৱা হয় পাঁচগৰাকীক ইতিমধ্যে ৰাজপত্ৰীয় বিষয়াক গ্ৰেপ্তাৰ কৰিছে মূল বিষয়টো ইমানেই যে 21 নৱেম্বৰ তাৰিখৰ পৰা যি অভিযান আৰম্ভ হৈছে সেই অভিযানে প্ৰায় এমাহ অতিক্ৰম কৰিবৰ সময় হ'ল কাৰণ আৰু মাজত কেইটামান দিন বাকী গতিকে তাৰ প্ৰাক মুহূৰ্তত যদি চোৱা হয় গতি কিমান দূৰ আগবাঢ়িছে সেই গতিক লৈ কিন্তু প্ৰশ্ন স্বাভাৱিকতে আছে বিভিন্নজনে উত্থাপন কৰিছে যে এসপ্তাহৰ ভিতৰত আটাইকেইগৰাকী বিষয়াৰ বিৰুদ্ধে যিখিনি অভিযোগ আছে সেই অভিযোগ অনুসৰি সেইসকলক গ্ৰেপ্তাৰ কৰিব পাৰে কিন্তু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে গোটেই প্ৰক্ৰিয়াটো ত্বৰান্বিত যিধৰণে কৰিব লগা হৈছিলে তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে অধিক লেহেমীয়া কৰাৰ অভিযোগ আছে এই ক্ষেত্ৰত এছ আই টিলৈ সন্দেহৰ আঙুলি টোৱাইছে পূৰ্বৰ 2017 চনতে এইসকলৰ বিৰুদ্ধে যিখিনি অভিযোগ আছিল তাৰ পিছতো তেখেতসকলক কিন্তু মুক্ত আকাশৰ তলত থাকিবলৈ দিয়া হ'ল তাৰ বিপৰীতে একাংশক কিন্তু চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ল 57 গৰাকীক এতিয়া প্ৰশ্ন হৈছে যে এইবাৰৰ ক্ষেত্ৰতো একাংশক এইধৰণে গ্ৰেপ্তাৰ কৰি বা একাংশক এই মুহূৰ্তত তেখেতসকলক জেল হাজতলৈ প্ৰেৰণ কৰি বাকী একাংশৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত শিথিলতা প্ৰদান কৰা হ'ব নেকি এই বিষয়টো আটাইতকৈ ডাঙৰ বিষয় এই মুহূৰ্তত আটাইতকৈ ৰহস্যজনক বিষয় সেই বিষয়টোক লৈ সন্দেহ আছে কাৰণ এইবাবে সন্দেহ থকা হৈছে যে গোটেই বিষয়টো যদি আপুনি প্ৰথম অৱস্থাৰ পৰা চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে 2016 চনত যেতিয়া অভিযান আৰম্ভ হৈছিলে এইসকলৰ বিৰুদ্ধে কিন্তু পূৰ্বৰে সেই অভিযোগসমূহৰ ভিত্তিৰে তেখেতসকলৰ বিৰুদ্ধে জেৰা চলোৱা হৈছিলে সোধপোছ চলোৱা হৈছিলে বহুখিনি নতুন নতুন তথ্য পোহৰলৈ আহিলে কিন্তু তাৰ পিছতো দেখিবলৈ পোৱা গ'ল এক নৰম স্থিতি গ্ৰহণ কৰি থকা দেখিবলৈ পোৱা গৈছে সেই একাংশ বিষয়া লিখিছিল প্ৰথমতে কোৱা হৈছিল যে সেই যিসকল বিষয়াৰ কথা শৰ্মা আয়োগত লিখা আছে সকলোকে গ্ৰেপ্তাৰ কৰা হওক বা সকলোকে এই 37 গৰাকী বিষয়া সমানেই দোষী গতিকে সকলোকে সমান শাস্তি প্ৰদান কৰা হওক গতিকে কিমান দূৰ বাস্তৱায়িত হৈছে শৰ্মা আয়োগৰ এই কথা বা কেনেদৰে পালন কৰি গৈছে আচলতে চাওক গোটেই কথাখিনি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে অস্পষ্ট এখন ছবি হৈ আছে কাৰণ শৰ্মা আয়োগে যিধৰণৰ 37 গৰাকী বিষয়াৰ বিৰুদ্ধে একেখিনি ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছিলে কিন্তু তাৰ পিছত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্ততে ভাগ ভাগ কৰি সমগ্ৰৰূপে তদন্ত প্ৰক্ৰিয়াটোক এক প্ৰকাৰ শিথিলতা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে নৰম স্থিতি গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে যদি আচলতে সেয়াই হয় তেতিয়াহ'লে পূৰ্বৰ যিধৰণৰ 2017 চনত এইসকল বিষয়াৰ উপযুক্ত তেখেতসকলৰ তথ্য প্ৰমাণ থকাৰ পিছতো হাৰি গৈছিলে ৰেহাই পাইছিলে কিন্তু একেদৰে কিন্তু দেখিবলৈ পোৱা যাব 2023 বৰ্ষতো এইবাৰ কিন্তু একেই কিন্তু নীতি অৱলম্বন কৰা হ'ব হোৱা দেখিবলৈ পোৱা যাব আৰু যদি সেয়া হয় তেতিয়াহ'লে অসমৰ ৰাইজৰ যিধৰণৰ আচলতে এ পি এছ চি স্বচ্ছ এ পি এছ চি দাগমুক্ত হোৱাৰ ক্ষেত্ৰত যিধৰণৰ বিচাৰিছিলে সেয়াও যেন হৈ নুঠিব কিন্তু সেই ক্ষেত্ৰত এতিয়া এছ আই টিৰ মূল ভূমিকা কি ধৰণৰ হয় দিছপুৰে আচলতে কি ধৰণে বিচাৰিছে সেই বিষয়টোৰ ওপৰত অধিকভাৱে গুৰুত্ব থাকিব আৰু দিছপুৰে আচলতে এই গোটেই বিষয়টো সঁচাকৈ তেখেতসকলে নিকা আৰু স্বচ্ছ হ'বলৈ বিচাৰিছে নেকি বা 2013 আৰু 2014 বৰ্ষতো সম্পূৰ্ণৰূপে ব্যৱস্থা গ্ৰহণ কৰিব নে নাই সেয়াও হৈ পৰিব এতিয়া লক্ষণীয় নিশ্চয় অৰ্থাৎ বিভাগীয় যদি তদন্ত হয় তেতিয়াহ'লে বহু বিষয়া খাৰিজৰ সম্ভাৱনা আছে য'ত আপুনি ইতিমধ্যে উল্লেখ কৰিছে বা আমি দেখি আছো যে একাংশ বিষয়া তেওঁলোকক দিনটো সোধা পোছা কৰি যাবলৈ দিয়া হৈছে বা তেওঁলোকক নিলম্বনো কৰা হোৱা নাই কিছুসংখ্যক নিলম্বনো কৰিছে যদিও তেওঁলোকক গ্ৰেপ্তাৰ কৰা হোৱা নাই গতিকে ইয়াতে বহু বিষয়া খাৰিজৰ সম্ভাৱনা থাকিব পাৰে
নিশ্চয়কৈ নিলম্বনে আসলে সেই সিদ্ধান্ত নহয় বলে ইতিমধ্যে সেই কথাখিনি কৈ থকা হৈছে এইভাবে যে আসলে পূর্বর যদি উদাহরণসমূহ চোৱা হয় তেতিয়াহলে চাকরির পৰা বরখাস্ত হৈছিল তেখেতসকলক গ্রেপ্তারৰ পিছতে কিন্তু এই মুহূর্তলৈকে যদি আমি পাঁচগৰাকীর ক্ষেত্রতো যদি চাবলৈ যাওঁ তেখেতসকলক চাকরির পৰা কিন্তু বরখাস্ত এই মুহূর্তে করা হোৱা নাই অর্থাৎ যদি বিভাগীয় প্রসিডিং হয় তেতিয়াহলে সেইসকলে চাকরি পুনর্বার ঘুরাই পোৱাৰ সম্ভাৱনাটো থাকিব তেখেতসকলে আদালতত দ্বারস্থ হলে পুনর্বার চাকরি উভতাই পাব আর যদি তেখেতসকলে একাংশই এই ধরনের বক্রপথে চাকরি লওয়ার পিছত চাকরি ঘুরাই পায় আর একাংশর কিন্তু চাকরি বরখাস্ত হয়েছে গতি একাংশর ক্ষেত্রে কোরবাত নয় কোরবাত শিথিলতা আর কোরবাত নয় একাংশর ক্ষেত্রে কঠোর স্থিতি গ্রহণ করা দেখ পাওয়া যাব আর একই যেহেতুকে নিয়মের অধীনত তেখেতসকলে একাংশর চাকরি বরখাস্ত হয়েছে বা একেখিনিরে আসলে তেখেতসকলে দোষমুক্ত দোষযুক্ত আর একাংশ কিদরে আসলে দোষমুক্ত হব সেই বিষয়টো কিন্তু প্রশ্ন আছে গতি আসলে নিলম্বনে শেষ প্রক্রিয়া হব কেতিয়াও নোৱাৰে গতি এই ক্ষেত্রে বিভিন্ন জনের দাবি আছে তেখেতসকলে উল্লেখ করেছে যে আটাইকেইগৰাকী এতিয়া চাকরি বরখাস্ত করাব লাগে আর চাকরি বরখাস্ত করে তেখেতসকলৰ বিরুদ্ধে উচিত ব্যবস্থা গ্রহণ করব লাগে কিন্তু এই কথাখিনি অহার সমান্তরালভাবে দেখিবলৈ পোৱা গৈছে যে যিগৰাকী পৰীক্ষাৰ মহান নিয়ন্ত্ৰক সেই নিয়ন্ত্ৰকগৰাকী আমি দেখিবলৈ পালোঁ যে তেখেতক নন্দবাবু সিঙক যেতিয়া গ্ৰেপ্তাৰ কৰা হৈছে তেতিয়া আকৌ এতিয়া নতুন নতুন বহুখিনি তথ্য পোহৰলৈ আহিছে এইবাবে পোহৰলৈ আহিছে যে তেখেতৰ পৰা বহুখিনি সাক্ষ্য ইতিমধ্যে তদন্তকাৰী আৰক্ষীয়ে লাভ কৰিছে আৰু সেই ধৰণে গোটেই প্ৰক্ৰিয়াটো আগবাঢ়িছে গতিকে ক'ব পাৰি যে নন্দবাবু সিঙক এতিয়া গ্ৰেপ্তাৰৰ পিছত দুদিনৰ জেৰাৰ অন্তত যিখিনি তথ্য লাভ কৰিছে তার ভিত্তি কি ধরনের আর তদন্ত আগুয়াব সেয়াও হয়ে পড়ব লক্ষণীয় নিশ্চয় কবলে ধন্যবাদ জানাইছো আপনার আর এনেদরে ইতিয়া তদন্ত প্রক্রিয়া অব্যাহত আছে কিন্তু সময়ের লগে লগে যেন তদন্ত প্রক্রিয়া কিছু পরিমাণে মন্থর গতি লাভ করেছে সমান্তরালভাবে দেখবলে পাওয়া যায় যে একাংশ বিষয়ার বিরুদ্ধে কঠোর স্থিতি লৈছে এস আই টি আন একাংশ কাকো সোধা পোছা করিয়েই যাবলৈ দিয়া হৈছে গতি সকলো বিষয়াকে কিয় সমানেই দোষী বা সমানেই শাস্তি প্রদান করা হওয়া নাই তাক লো প্রশ্ন উত্থাপন করেছে একাংশ লোকে আর বর্তমান আমি জানাইছো যে রাজপথিত বিষয়া তিনিগৰাকীকো রাজপথিত বিষয়া ইতিমধ্যে অমিত রায় চৌধুরী দীপাঙ্কর দত্তলহকৰ আর ধীরাজ কুমার জৈনকো আজি জেরা চলাব এস আই টিয়ে নতুন পেইণ্ট নিজৰ আধিপত্য সুৰক্ষিত বা অক্ষত ৰখাৰ ক্ষেত্ৰত সামৰিক জুন্তা বাহিনীয়ে বিশেষ তৎপৰতা অৱলম্বন কৰা দেখা গৈছে এই ক্ষেত্ৰত ভাৰত চৰকাৰৰ পৰা সহায় ভিক্ষা কৰি বিমুখ হৈছে চীনৰ পৰা সহায় ভিক্ষা কৰি বিমুখ হৈছে কিয়নো সশস্ত্ৰ সংগ্ৰাম চলাই থকা সশস্ত্ৰ বিদ্ৰোহীসমূহক যুদ্ধ পৰিহাৰ কৰি আলোচনাৰ মেজলৈকে অহাৰ বাবে ভাৰতৰ পৰা যিখিনি সহায় কৰিছিল সহায় ভিক্ষা কৰিছিল জুন্তা চৰকাৰৰ তৰফৰ পৰা সেই ক্ষেত্ৰত ফেডাৰেল ডেমক্ৰেচিৰ কথা কৈ বিমুখ কৰিছে জুন্তা বাহিনীক অৰ্থাৎ ছিনিয়ৰ জেনেৰেল মিন আং লাইং বিমুখ হৈ গৈছে ভাৰতৰ পৰা ঠিক একেদৰে চুবুৰীয়া চীনৰ পৰা যিখিনি সহায় ভিক্ষা মাগিছিল যে চীনে হস্তক্ষেপ কৰিব লাগে জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চক বুজাব লাগে যুদ্ধ কৰিব নালাগে আলোচনাৰ মেজলৈ আহিব লাগে বুলি হস্তক্ষেপ কৰাৰ বাবে চীনক অনুৰোধ জনাইছিল থ্ৰী ব্ৰাদাৰহুড এলায়েন্সক যুদ্ধ পৰিহাৰ কৰি আলোচনাৰ মেজলৈ অহাৰ বাবে চীনৰ সহায় বিচাৰিছিল কিন্তু চীন এই ক্ষেত্ৰত নিমাত নীৰৱ এতিয়া কথা হ'ল যুদ্ধ বিধ্বস্ত ম্যানমাৰৰ কেতবোৰ ছবি আমাৰ সন্মুখত ভাহি আহিছে আমাৰ হাতত পৰিছে যিসমূহ দৃশ্য সম্পাদিত ৰূপতো কিছুমান দৃশ্য আমি আপোনালোকক দেখাব নোৱাৰোঁ এনে এক পৰিৱেশ যিসমূহ অঞ্চল ইতিমধ্যে বাৰ্মিজ সেনাক আঁতৰাই পিপুলছ ডিফেন্স ফৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে নিজৰ কব্জালৈকে আনিছে সেইসমূহ অঞ্চলত পুনৰ নিজৰ কব্জালৈ নিবৰ বাবে বাৰ্মিজ সেনাবাহিনীয়ে আকাশমাৰ্গেৰে তাত বোমা নিক্ষেপ কৰিছে আকাশমাৰ্গেৰে ধাৰাসাৰ দিনে নিশাই যিকোনো মুহূৰ্তত বোমা বিস্ফোৰণ সংঘটিত কৰাৰ ফলত অগণন লোক তাত নিহত হৈছে আহত হৈছে এনেকুৱা এটা দৃশ্য যিটো দৃশ্য আমি আপোনালোকক দেখাব নোৱাৰোঁ তাৰ এক চমু বিৱৰণী আপোনাৰ সন্মুখত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ এটা অঞ্চল টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মীৰ অধ্যক্ষিত এটা অঞ্চল সেই সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে বাৰ্মিজ আৰ্মীৰ কেম্পসমূহ ধ্বংস কৰি সেই অঞ্চলটো নিজৰ কব্জালৈকে লৈ গ'ল তাৰ পাছত দুদিন পাছত তাত বোমা নিক্ষেপ কৰিল আকাশমাৰ্গেৰে বাৰ্মিজ সেনাই
সেই যে আকাশ মাৰ্গে বোমা নিক্ষেপ কৰিল বাৰ্মিজ আৰ্মিয়ে তাত বহু পুৰুষ মহিলা ঘটনাস্থলতে নিহত হ'ল। এতিয়া এটা ভিডিঅ' আমাৰ হাতত পৰিছে, সেই ভিডিঅ'টো আপোনালোকক দেখাব নোৱাৰোঁ, সম্পাদিত ওপৰতো আপোনালোকক দেখাব নোৱাৰোঁ। সেয়া হ'ল এনেধৰণৰ যে সেই যি আকাশ মাৰ্গেৰে বোমা নিক্ষেপ কৰিছিল বাৰ্মিজ আৰ্মিয়ে জেট ফাইটাৰে, সেই বোমা নিক্ষেপৰ ফলত এগৰাকী মহিলা ঘটনাস্থলীতে নিহত হ'ল আৰু নিহত হোৱা মহিলাগৰাকী কাষত সেইখিনি সময়ত আছিল এটি দেৱশিশু। মাতৃ ঢলি পৰিল বোমা বিস্ফোৰণত, বোমা নিক্ষেপত লগত থাকিল কণমানি দেৱশিশুটি। প্ৰায় 14 ঘণ্টাৰ পাছত দেৱশিশুটি মৃত মাতৃৰ কাষত পৰি থকা অৱস্থাত এইটো সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ গেৰিলাই টি এন এল এৰ কেডাৰে গৈ সেই মৃত মহিলাগৰাকীৰ কাষত দেৱশিশুটিক উদ্ধাৰ কৰিছে। কি ভয়াৱহ, কি মৰ্মান্তিক দৃশ্য! এনেধৰণৰ দৃশ্যসমূহ সম্পাদিত ৰূপতো আমি আপোনালোকৰ সন্মুখত দেখাব নোৱাৰোঁ। মানৱ অধিকাৰ কেনেদৰে লুণ্ঠন হৈছে ম্যানমাৰ ভূখণ্ডত, সেই দৃশ্য ইতিমধ্যে ৰাষ্ট্ৰসংঘৰ কেতবোৰ তথ্যই স্পষ্ট কৰি দিছে। ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ হাই কমিশ্যনৰ তৰফৰ পৰা স্পষ্ট ভাষাৰে বাৰ্মিজ জুন্তা যিগৰাকীৰ নেতৃত্বত ছিনিয়ৰ জেনেৰেল মিন আং লাইঙৰ বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হোঁ মই, শহৰ চে গাঁও তক সড়কো কা মহতাজ হোঁ মই, আ ৰহা হোঁ মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হোঁ মই, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। আৰু এতিয়া পোহৰে আহিছে এডি শিশুকন্যা বৰাৰ পাহাৰ সম সম্পত্তিৰ তথ্য। 8 বছৰ চাকৰি কৰিয়ে 10 কোটিৰ অধিক টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছে সুকন্যা বৰাই। গুৱাহাটীৰ মৰিগাঁও সুকন্যাৰ আছে বিশাল সম্পত্তি। জ্যেষ্ঠ বিষয়াৰ আশীৰ্বাদত কনিষ্ঠ ACS সুকন্যাই হুৱে বাৱে লুটিছিল ধন। গুৱাহাটীৰ 4 ঠাইত সুকন্যাৰ মাটি আৰু ফ্লেট থকাৰ লগতে আমিনগাঁও আৰু মৰিগাঁৱত আছে কেইবা বিঘা মাটি। দক্ষিণ শৰণীয়াৰ পৈতৃক সম্পত্তিৰ লগতে জয়ানগৰত আছে সুকন্যা বৰাৰ বিলাসী টেণ্ট হাউচ। জয়ানগৰৰ চিণ্ডিকেট আৰ্কেভিয়া এপাৰ্টমেণ্টতো আছে বিলাসী টেণ্ট হাউচ। কেৱল জয়ানগৰৰ ঘৰটোৰ মূল্য 2 কোটি টকাৰ অধিক। টেণ্ট হাউচত আছে আমদানি কৰা বিলাসী আচবাব। মৰিগাঁৱতো কাৰ্যনিৰ্বাহ কৰাৰ সময়ছোৱাত কেইবা বিঘা মাটি ক্ৰয় কৰিছিল সুকন্যাই। আৰু এনেদৰে এতিয়া পোহৰলৈ আহিছে যে কেনেদৰে পাহাৰসম সম্পত্তি গঢ়ি তুলিছিল 2015 চনৰ ACS বিষয়া সুকন্যা বৰাই। ৰাকেশ পালৰ আমোলত ACS হৈছিল সুকন্যা বৰা আৰু কামৰূপ মহানগৰ জিলাৰ উন্নয়ন আয়ুক্ত আছিল সুকন্যা বৰা। EDC সুকন্যা বৰাৰ 10 কোটি টকাৰ মাটি সম্পত্তি ইতিমধ্যে জব্দ কৰা হৈছে। আৰু পোহৰলৈ আহিছে যে কিমান কোটি টকা সম্পত্তি আহৰণ কৰিছিল মাত্ৰ 8 বছৰ কাৰ্যকালতেই। 8 বছৰ চাকৰি কৰিয়েই সুকন্যা বৰাৰ আছিল 10 কোটিৰ অধিক সম্পত্তি। দক্ষিণ শৰণীয়া জয়ানগৰ সম্পত্তিত অভিযান চলোৱা হৈছে, বহু নথি পত্ৰ ইতিমধ্যে জব্দ কৰা হৈছে 2টা ঘৰৰ পৰাই। মৰিগাঁৱতো মাটি জব্দ কৰিছে, মাটিৰ যিসমূহ নথি পত্ৰ সেইসমূহ ইতিমধ্যে জব্দ কৰা হৈছে। কেইবা বিঘা মাটি মৰিগাঁৱতো আছিল সুকন্যা বৰাৰ। এতিয়া আছে তেজপুৰৰ খবৰ। তেজপুৰত নিশা ডকাইতি কাণ্ড, মূৰত পিষ্টল থৈ লুট নগদ 50,000 টকা আৰু মোবাইল ফোন। ৰাজদীপ বৰঠাকুৰ নামৰ এগৰাকী যুৱকৰ পৰা লুট কৰা হৈছে টকাখিনি। তেজপুৰৰ 10 পৰ্বতীয়া সাউদৰ চুবুৰীত সংঘটিত হৈছে ঘটনা। নিশা প্ৰায় 10 বজাত তেজপুৰ চহৰৰ পৰা ব্যক্তিগত বাহনেৰে 10 পৰ্বতীয়া সাউদৰ চুবুৰীৰ ভাড়াঘৰলৈ আহি আছিল ৰাজদীপ বৰঠাকুৰ নামৰ যুৱকজন। আৰু তেনে সময়ছোৱাতেই দেউৰী গাঁৱৰ সমীপত এখন পালচাৰ বাইকত অহা দুজনকৈ যুৱকে গাড়ীখন ৰখাবলৈ নিৰ্দেশ দিয়ে। ৰাজদীপ বৰঠাকুৰে গাড়ী ৰখোৱাৰ মাত্ৰকে দুই যুৱকে মূৰত পিষ্টল থৈ গাড়ীৰ পৰা উলিয়াই আনে আৰু হাতত থকা মোবাইল ফোনটো কাঢ়ি লোৱাৰ লগতে নগদ 50,000 টকালৈ উঠা হয়। এই ঘটনাৰ পিছতে ৰাজদীপ বৰঠাকুৰে লালমাটি আৰক্ষী চকীত এজাহাৰ দাখিল কৰিবলৈ যায় যদিও আৰক্ষীয়ে দুৰ্ব্যৱহাৰ কৰাত ঘূৰি আহে। অৱশ্যে কিছু সময়ৰ পিছতে তেজপুৰ সদৰ আৰক্ষী থানাৰ পৰা আৰক্ষী দল গৈ ঘটনাস্থলীত উপস্থিত হয় আৰু ঘটনাৰ তদন্ত কৰা বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে গহপুৰ নিবাসী ৰাজদীপ বৰঠাকুৰ কৰ্মসূত্ৰে তেজপুৰৰ হাউদৰ চুবুৰীত পৰিয়ালৰ সৈতে ভাড়াতীয়া হিচাপে আছিল আৰু পিতৃৰ পৰা টাইলছ কিনিবলৈ বুলি আনিছিল উক্ত 50,000 টকা।
মানে মই আপোনাৰ ভৰ্তকৰ ফালৰ পৰা আহি আছিলোঁ হয় আহি পেলাই মই আপোনাৰ মোৰ ৰুম আপোনাৰ হেৰি আমাৰ সাউদ চুবুৰী হয় মই তালৈ গৈ আছিলোঁ গৈ থাকোঁতে আপোনাৰ সাউদ চুবুৰী নাপাওঁতে যোনখন আমাৰ বাহনী পাৰ হৈ পেলাই পথাৰখিনিৰ ওচৰতে মানে মোক দুজন ল'ৰাই ক'লে মানে প্লিজ অকণমান ৰখাবাচোন গাড়ীখন মই বোলো চিনাকি ল'ৰা নেকি মই গাড়ীখন ৰখালোঁ গাড়ীখন ৰখাই দুৱাৰখন খোলোঁতে এটাই নামি আহি পেলাই মানে মোক ডাইৰেক্ট বন্দুক লগাই দিলে মূৰত লগাই দিলে তাৰপাছত মোক এনে ক'লে যে কি আছে লগত দে মই মোবাইলটো উলিয়াই দিলোঁ আকৌ টানি আনি পেলাই মোক মানে এনেকুৱাতে অকণমান হেৰি কৰি তাৰপাছত আৰু কি আছে বুলি চাওঁ বুলি পকেটৰ পৰা মানে 50,000 টকা এটা লৈ গ'ল মোৰ বন্দুক লগাই দিছে বন্দুক লগাই আৰু লগতে মোবাইলটো লৈ গ'ল মোৰ কেইজন আহিছিলে দুজন আছিলে হেলমেট পিন্ধি আছিলে কি লৈ আহিছিলে পালচাৰ লৈ আহিছিলে কিন্তু নম্বৰ প্লেট নাই বাইকত সংসদ ভৱনত আক্ৰমণৰ বৰ্ষপূৰ্তি 22 বছৰ সম্পূৰ্ণ হ'ল সংসদ ভৱনত সন্ত্ৰাসবাদীৰ আক্ৰমণৰ আক্ৰমণৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীয়ে শ্বহীদ পৰিয়ালক সাক্ষাৎ প্ৰধানমন্ত্ৰী মোদীৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি ছোনিয়া গান্ধী মল্লিকাৰ্জুন খাৰ্গে 2001 চনত সন্ত্ৰাসবাদীয়ে আক্ৰমণ কৰিছিল সংসদ ভৱন সন্ত্ৰাসবাদীৰ এই নৃশংস আক্ৰমণত শ্বহীদ হৈছিল 9 জন এই ঘটনাত আহত হৈছিল 18 জনকৈ নিৰাপত্তাৰক্ষী লস্কৰ ই তৈবা আৰু জেইছ ই মহম্মদৰ 5টাকৈ সন্ত্ৰাসবাদীয়ে চলাইছিল এই আক্ৰমণ সংসদ ভৱন আক্ৰমণৰ অভিযোগত মৃত্যুদণ্ড দিয়া হৈছিল আফজল গুৰুক ইফালে সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহতলৈ শ্ৰদ্ধাঞ্জলি আনফালে শ্বহীদৰ পৰিয়ালক সাক্ষাৎ কৰিছে মত বিনিময় কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চাইবাৰ অপৰাধীৰ বিৰুদ্ধে উৰে নিশা মৰিগাঁও জিলাৰ ভিন্ন প্ৰান্তত মৰিগাঁও আৰক্ষীয়ে চলালে অভিযান অতিৰিক্ত আৰক্ষী অধীক্ষক সমীৰণ বৈশ্যৰ নেতৃত্বত চলা অভিযানত 20 জনকৈ চাইবাৰ অপৰাধীক আটক কৰা হৈছে লাহৰীঘাট আৰু মৈৰাবাৰী থানাৰ অন্তৰ্গত প্ৰায় 15টা স্থানত চলিছিল অভিযান আটক কৰা সকলক লাহৰীঘাট আৰু মৈৰাবাৰী থানা জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে অভিযানত জব্দ কৰা হৈছে বহু আধাৰ কাৰ্ড পেন কাৰ্ড চিম কাৰ্ড মোবাইল আৰু লেপটপ আৰু লাহৰীঘাট থানাৰ অন্তৰ্গত বিভিন্ন এলেকাত আমি প্ৰায় 10-12টামান এলেকাত আমি 10-12টা টীমে আজি একগোট হৈ পেলাই বিভিন্নভাৱে বিভক্ত হৈ পেলাই আমাৰ অপাৰেশ্যন চলিছিলে আৰু এতিয়াও চলি আছে আমাৰ চ' এতিয়ালৈকে আমি 21 জন আমাৰ এতিয়ালৈকে আটক হৈছে আৰু বহু পৰিমাণৰ চিম কাৰ্ড আধাৰ কাৰ্ড পেন নগদ ধন এইবিলাক উদ্ধাৰ হৈছে চ' আৰু চাওঁ আৰু 2-3জনমান খবৰ আছে গতিকে এতিয়ালৈকে একজেক্ট ফিগাৰটো মই দিব নোৱাৰিম কিমানখিনি আছে কিন্তু এতিয়ালৈকে আমাৰ টীমৰ লগত যিখিনি আমি নিজেও চবেই কাম কৰি আছোঁ এতিয়ালৈকে 21জন আমাৰ এতিয়ালৈকে আমি মানে আটক কৰিছোঁ আমাৰ সোধপোছ চলি আছে বিভিন্ন ধৰণৰ মোবাইল ফোনবিলাক উদ্ধাৰ হৈছে আৰু আমি সেই দেখিছোঁ নতুন নতুন ট্ৰেণ্ডবিলাক আহিছে এতিয়া চ' ইয়াৰ ভিতৰত আগত এৰেষ্ট কৰা 2 এজনো আছে আৰু বাকী নতুন নতুন কেইটামান আমি দেখিছোঁ আৰু মই আগতেই কৈছোঁ যে ইয়াত এইসকল থাকি পেলাই কাম কৰা নাছিলে বাহিৰত কাম কৰি আছিলে লাহে লাহে আকৌ ইয়াত আহি পেলাই কাম কৰিছিলে আমাৰ যে খবৰ আছিলে আমি চালোঁ বহুত বস্তু তথ্য এইবিলাক পৰীক্ষা চৰীক্ষা কৰি পেলাই চালে এভিডেন্স আমি পালোঁ আৰু সেইমতে আমাৰ অভিযান চলি আছে